অসমের প্রাণের শিল্পী জুবিনগড়কে নিয়ে ব্যতিক্রমী পদক্ষেপ গোলাঘাট জেলায় ব্রহ্মপুত্র অঞ্চলের খকন্দুগুড়ি গ্রামে যাবার রাস্তার নাম দেওয়া হল জুবিন পথ রাস্তা দুপাশে রোপণ করা হল জুবিনের প্রিয় নাহর গাছের চারা নাহর গাছের চারা রোপণের সূচনা এবং জুবিন পথ উন্মোচনী অনুষ্ঠানে অংশ নিয়ে খুশি বিধায়ক মৃণাল শৈকিয়া বিশিষ্ট শিল্পী অরুণ হাজরিকা আসুন উপসভাপতি অভিবর্তন গোস্বামী ব্ৰহ্মপুত্ৰ অঞ্চলৰ কেইজনমান যুৱকৰ উদ্যোগত এটা পথ জুবিন গাৰ্গ পথ হিচাপে নামাকৰণ কৰিছে লগতে গোটেই পথটো নাহৰ পুলি ৰোৱাৰ এটা পৰিকল্পনা লৈছে আৰু এইটো হয়তো অসমৰ ভিতৰত প্ৰথম হব যে এটা পথত এই মহান শিল্পীগৰাকীৰ নামত নামাকৰণ কৰিছে খুব ভাল লাগিছে ইতিমধ্যে কেইবাজনো ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকৰ শাস্তি পোৱাটো আৰম্ভ হৈছে ইতিমধ্যে তেওঁলোকে যিটো এতিয়া যন্ত্ৰণাত আছে সেইটোওতো এটা শাস্তি তেওঁলোকৰ শাস্তি ইতিমধ্যে আৰম্ভ হৈছে আজিৰ দিনটোত মানে জুবিনৰ নামত চাকি বন্তি জ্বলোৱাটো মানে বুকুখন খুন্দা মাৰি যায় হেঁচা মাৰি ধৰে কাৰণ জুবিনৰ আঠ বাটতে গ'লগৈ জীৱনৰ বাটটো তাৰ বুলিবলৈ থাকিলে আঠ বাটতে গ'লগৈ বহুত সপোন আছিলে বহুত আশা আছিলে আৰু জুবিনে আমাক কিছুমান ৰাস্তা দেখুৱাই গৈছিলে আৰু সেই ৰাস্তাটো এৰ আধাতে শেষ হৈ গল কিন্তু এতিয়া আমাৰ দায়িত্ব আমাৰ অসমবাসীৰ দায়িত্ব আমি জুবিন আমাৰ কাৰণে এতিয়া স্বাভিমান হৈ পৰিলে জুবিন আমাৰ কাৰণে সম্পদ আছিলে আৰু অনাগত দিনত আমাৰ কাৰণে সম্পদ থাকিব